নমস্কাৰ সর্বদক আজি পুনৰ আমাৰ ৰাজ্যৰ এন পি এছৰ অধীনস্থ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। হয় সর্বদক, আমি এই গুৰুত্বপূৰ্ণ খবৰটো জানি ল'ম, তাৰ আগতে আপোনালোকক এটা অনুৰোধ। অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ দেখিছে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা সর্বদকসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। শ্ৰদ্ধাৰ সর্বদক, গুৱাহাটীৰ চানমাৰীস্থিত শিক্ষক ভৱনত প্ৰস্তাৱিত ভাৰত যাত্ৰা সন্দৰ্ভত এন পি এছ কৰ্মচাৰী সন্থাৰ এখনি আলোচনা হয়। এই আলোচনাত এন পি এছৰ বিৰুদ্ধে বিশাল সংগ্ৰামৰ প্ৰস্তাৱ লৈছে। অহা 5 ছেপ্টেম্বৰৰ পৰা 9 ছেপ্টেম্বৰলৈ শিৱসাগৰ, নলবাৰী, কুকুৰাজালত বিশাল সভা অনুষ্ঠিত হ'ব। 5 অক্টোবৰত দিল্লীত সমবেত হ'ব বিভিন্ন ৰাজ্যৰ প্ৰতিবাদী যাত্ৰাৰ দল। ছাত্ৰ ছাত্ৰীক গুণগত শিক্ষাদান কৰা শিক্ষকসকলৰ পুৰণি পেঞ্চন বাহালৰ দাবীৰে অসমৰ লগতে সমগ্ৰ ভাৰতৰ শিক্ষকসকল ঐক্যবদ্ধ হৈছে। এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন পুনৰ প্ৰৱৰ্তনৰ বাবে আমাৰ অসমৰ 48টা সংগঠনক প্ৰতিনিধিত্ব কৰা সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সন্থা, 10টা শিক্ষক সংগঠনক প্ৰতিনিধিত্ব কৰা সন্মিলিত শিক্ষক মঞ্চই এখন আলোচনাত বহে। প্ৰাথমিক শিক্ষক সন্মিলনীৰ আমন্ত্ৰণত অসমৰ বিভিন্ন কৰ্মচাৰী সংগঠনসমূহৰ প্ৰতিনিধিসকলে চানমাৰীস্থিত শিক্ষক ভৱনত সন্মিলিত হৈ এই আলোচনাত বহে। দেশৰ বিভিন্ন ৰাজ্যত 5 ছেপ্টেম্বৰত শিক্ষকসকলে আৰম্ভ কৰিব মাহজোৰা পুৰণি পেঞ্চন বাহাল যাত্ৰা। যাত্ৰাৰ অন্তত শিক্ষকসকলে 5 অক্টোবৰত নতুন দিল্লীত সমবেত হৈ বিশাল প্ৰতিবাদী সভা অনুষ্ঠিত কৰিব। আমাৰ অসমৰ গুৱাহাটীৰ পৰা 5 ছেপ্টেম্বৰত শিক্ষকসকলৰ এই যাত্ৰা আৰম্ভ হ'ব। 6 ছেপ্টেম্বৰত শিৱসাগৰত, 7 ছেপ্টেম্বৰত বিশ্বনাথত, 8 ছেপ্টেম্বৰত নলবাৰীত আৰু 9 ছেপ্টেম্বৰত কোকৰাঝাৰত বিশাল প্ৰতিবাদী সভা অনুষ্ঠিত হ'ব। লগতে এন পি এছ কৰ্মচাৰী সন্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকাই কয় যে এয়াই পুৰণি পেঞ্চন প্ৰৱৰ্তনৰ শেষ যাত্ৰা হওক এইবুলি তেওঁ আশা প্ৰকাশ কৰিছে। গতিকে সর্বদকসকল, এইখিনি আছিল আমাৰ এন পি এছ কৰ্মচাৰীসকলৰ বাবে আজিৰ গুৰুত্বপূৰ্ণ খবৰ। আশা ৰাখিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ হিচাপে আমাৰ পৰিশ্ৰমৰ ফল। আৰু নতুনকৈ অহা সর্বদকসকলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ।